আমাৰ মাৰ্কেট বিল্ডিংৰে ব্যৱসায় কৰি ক্ষুদ্ৰ ব্যৱসায় কৰি আমি সেই পৰিৱৰ্তাৰ প্ৰতিপোষণ কৰোঁ আজিকালি দীৰ্ঘ কোডিয়ে বৰষুণ আমি সেই ব্যৱসায় কৰি চলি আছোঁ আমাক সেইঠাৰ কে যায় নাছিল মাজেৰে মাজেৰে যেতিবলে যা ব্লাইণ্ড লোক বুলি গোটেই চিম্পাথি দেখাই দিয়া যাওক কিন্তু বৰ্তমান এইবাৰ আমাৰ মেয়ৰ ইলেক্টেড হৈ যাতে আছিলে সেই ইণ্টেক্সনা আমি আমাৰ তল দিন যেতিয়া ইলেকশনৰে ভোট মাগিব যায় আম অফিচকে আম অফিচৰে সমসে কৈছিলে যে আপোনাৰ ডিচাবুল কমিশনৰ আমপাই কৰি ক' যে আজি ভোট মাগিব আছিল মই তাক পূৰা ষ্ট্ৰেট ফৰৱাৰ্ড কয় হেতু সেই ইণ্টেক্সনা ৰজিকা কেৱল দেখন্তু নৰ্মাল লোক য' মানে সক্ষম লোক সেই ব্যৱসায় কৰিব ছত্ৰ ছায়া তলে ব্যৱসায় কৰ নন অফিচিয়াল প্ৰটেকশ্যন দিয়া যাওঁ গোটেই পলিটিকা ইছ্যুৰে সেনে ব্যৱসায় কৰোঁ আম মানুহ গোটেই অৱহেলিত কৰা বুলি আমি যেতিয়া কোডি বৰষ ধৰি সেই চল আছু আজি যেতিয়া আমাক সেইটো দুই হাজাৰ বাইছ জানুৱাৰী চাৰি তাৰিখ ঠাৰু উেদ কৰিদে তথাপি আমি বহুত জাগে অভিযোগ কৰিছোঁ চি এম গ্ৰীভাঞ্চল কু যোঁ তো বি এম চি কমিশনৰ পাতি যো মেয়ৰ মেডাম পাখু যাই এমএলএ এমপি সমস্ত দ্বারস্থ হয়েছু আজ্ঞা কাহ কহবু কুড়ি আমি এপর্যন্ত আমরা কে শুণিলেনি লিখিত প্রত্রুতি দে অগস সত চবিশখানে আমি ধারণা দেলু লিখিতর দিদিটা প্রতিশ্রুতি দে তাছি কার্যকারী কলে না এবার বর্তমান মার্চ মার্চ চৌদরে বর্তমান গোটে স্ট্রাইক ধারণা দিয়েছিল তা সে কিছু গোটে কার্যকারী করু না একমাস ভিতরে প্রতিশ্রুতি দিয়ে আমি কাম করি নিজে প্রণয় প্রকাশ তা আছে যে বিজেডি যে সম্পাদক অছেন সি কে যে আমি লোক পঠাই কে বলে নাই আমি করে দেবু আও আপন মানে ধারণা ভঙ্গ করতো কথা তা সে কিছু শুণে নি কুড়ি কাহক কিন